মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা বাতিলৰ দাবীত ছাত্ৰছাত্ৰীসকলে টুইটাৰত ধুমুহাৰ সৃষ্টি কৰাৰ পিছত আহিছে সুখবৰ। দল সংগঠন আৰু শৈক্ষিক মহলে ছাত্ৰছাত্ৰীসকলৰ প্ৰতিবাদৰ প্ৰতি সঁহাৰি জনাইছে। ইপিনে পৰীক্ষা বাতিল সম্পৰ্কত পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ, সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব সবিশেষ লাভ কৰিবৰ বাবে। যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু-বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ, পৰীক্ষাৰ্থীসকলৰ বাবে আহিছে এটা বিগ ব্ৰেকিং নিউজ। অৱশেষত বাতিল কৰিলে পশ্চিমবংগৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষা। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে। ইপিনে ৰাজ্যৰ লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে ছেবা আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা বাতিলৰ দাবী টুইটাৰত ধুমুহাৰ সৃষ্টি কৰিছে আৰু অৱশেষত ছাত্ৰছাত্ৰীসকলৰ বাবে আহিছে সুখবৰ। এতিয়া দল সংগঠন আৰু শৈক্ষিক মহলে ছাত্ৰছাত্ৰীসকলৰ প্ৰতিবাদৰ প্ৰতি সঁহাৰি জনাইছে। উল্লেখযোগ্য যে এন এছ ইউ আই অফিচিয়েল ষ্টেটমেণ্টত প্ৰকাশ কৰিছে পৰীক্ষা বাতিলৰ বাবে দাবী জনাইছে আৰু পি পি কিট পৰিধান কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰছাত্ৰীসকলৰ পৰীক্ষা বাতিলৰ দাবীত। আৰু পৰীক্ষা বাতিলৰ একমাত্ৰ উপায় হৈছে আপোনালোকে টুইট কৰক, টুইটাৰৰ জৰিয়তে আপোনালোকে নিজৰ প্ৰতিবাদ সাব্যস্ত কৰক, কাৰণ টুইটাৰৰ জৰিয়তেহে জানিব পাৰিব আপোনালোকৰ মনোভাৱ। দল সংগঠন, মন্ত্ৰী, মিডিয়া সকলোৱে আপোনালোকৰ মনোভাৱ জানিব পাৰিব আৰু আপোনালোকে নিশ্চয় সফল হৈছে আৰু এটাৰ পিছত এটা ভাল খবৰ আহিবলৈ লৈছে। আমি প্ৰতিটো মুহূৰ্ততে আপোনালোকক জনাই যাম। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ। জয় আই অসম।